অসম তথা সমগ্র উত্তর পূর্বাঞ্চলের প্রথমটো ফিল্ম স্টুডিও জ্যোতি চিত্রবনত আজি এটা অডিও ভিজুয়াল হাব উন্মোচন করবলৈ পাই মই অতিশয় আনন্দিত হৈছো। অলপ আগতে আমি সকলোৱে এই অডিও ভিজুয়াল হাব উদ্বোধন করার আমার সৌভাগ্য হয়েছিল আর জ্যোতি চিত্রবনের কর্মকর্তা সকলে আমাক জনোৱা মতে সাউন্ডর রেকর্ডিং বা মিক্সিংয়ের ক্ষেত্র বিশেষকৈ পোস্ট প্রডাকশনের ক্ষেত্র এই স্টুডিওটোয়ে একটা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করব আর তেখেত সকলে মোক জনোৱা মতে এইটো একেবারে স্টেট অফ আর্ট বা যে লেটেস্ট টেকনোলজি আছে পোস্ট প্রডাকশনের ক্ষেত্র তেনেকুৱা শক্তিশালী ইকুইপমেন্টেরে ইয়াক সমৃদ্ধিশালী করে গড়ি তোলা হয়েছে। মই জ্যোতি চিত্রবনের কর্মকর্তা সকলক আর অসমের বোলছবি উদ্যোগক অভিনন্দন জানাইছো। চলচ্চিত্র হৈছে এক শক্তিশালী মাধ্যম, অসমৰ বর্ণাঢ্য সাংস্কৃতিক সংরক্ষণ আর সংবর্ধন তথা বর্ণিল ইতিহাসের প্রচার অর্থে রাজ্য সরকারে 1961 চনতে একটা সরকারি স্টুডিও স্থাপনের সিদ্ধান্ত গ্রহণ করেছিল। সেই সিদ্ধান্ত অনুসরি অসম সরকারে নরকাসুর পাহাড়ের নামনিত এই জ্যোতি চিত্রবনক সরকারি স্টুডিও হিসাবে প্রতিষ্ঠা করে। অসমীয়া চলচ্চিত্রের পিতৃস্বরূপ রূপকোঁৱৰ জ্যোতিপ্রসাদ আগরওয়ালার প্রতি শ্রদ্ধা নিবেদনেরে স্টুডিওটোর নাম জ্যোতি চিত্রবন রখা হয়েছিল। 1968 চনত স্টুডিওটোর একটা শ্যুটিং ফ্লোরের সঙ্গে কার্যক্রম করা হয় আর এই শ্যুটিং ফ্লোরটোর নাম প্রমথেশ চন্দ্র বরুয়ার নামেরে নামাকরণ করা হয়। অসমৰ চলচ্চিত্র জগত ইতিহাসের 8টা দশক জোড়া ছবি নির্মাণেরে সমৃদ্ধ। 1935 চনের 10 মার্চত মুক্তি পাওয়া জয়মতী ছবিরে শুভারম্ভ হয়েছিল অসমীয়া চলচ্চিত্রের এই সোণসেরিয়া যাত্রা। এই কথা ছবি নির্মাণ করে উলিয়াইছিল রূপকোঁৱৰ জ্যোতিপ্রসাদ আগরওয়ালা ডাঙরিয়াই নিজে। যি সময়ত সমগ্র দেশের এই চলচ্চিত্র জগৎখন অতি চালুকীয়া অবস্থাত আছিল সেই সময়ত অসমৰ দৰে এখন ৰাজ্যৰ পৰা ৰূপকোঁৱৰ জ্যোতিপ্রসাদ আগরওয়ালাই পূর্ণাঙ্গ চলচ্চিত্র নির্মাণ করা কার্য এক দুঃসাহস বুলিয়ে আমি অভিহিত করিব পাৰো। প্রকৃততে সুন্দর সাধক আগরওয়ালাদেবে সেই সময়ত বিশ্বৰ নবীনতম কলাবিধৰ সৈতে অসমবাসীক পরিচয় করে দিয়ার উদ্দেশ্যে এই দুঃসাহস করেছিল। অসমত সিনেমা নির্মাণের সামান্যতম সা সুবিধা নথকা সত্ত্বেও কেবল শিল্পীসুলভ ইচ্ছা আর দেশপ্রেমর দ্বারা উদ্বুদ্ধ হয়ে বহু বাধা বিঘিনি নেওচি জ্যোতিপ্রসাদে জয়মতী নির্মাণ করবলৈ সক্ষম হয়েছিল। কাহানিও অভিনয়ের অভিজ্ঞতা নথকা অসমীয়া জীয়রীক সিনেমাত সফলভাবে অভিনয় করুয়াই জ্যোতিপ্রসাদে অসমীয়া নারীর মাজত লুকাই থকা সুপ্ত প্রতিভা আর দক্ষতা জগাই তুলিছিল। অসমীয়া চলচ্চিত্রের প্রসারের বাবে জ্যোতিপ্রসাদে তেজপুরত জোনাকি নামে চলচ্চিত্র গৃহটো প্রতিষ্ঠা করেছিল। তেওঁ নিজে একটা প্রবন্ধত উল্লেখ করেছিল যে এখন অসমীয়া কথা ছবি ওলোৱা সেই সময়ত একটা অসম্ভব কথা আছিল। পরবর্তী সময়ত 1939 চনত ইন্দ্রমালতী নির্মাণ করা রূপকোঁৱৰে অসমত একটা স্টুডিও স্থাপনের স্বপ্ন সদায় কঢ়িয়াই লৈ ফুৰিছিল। অসমৰ ফিল্ম শিল্প গঢ়াত অসমীয়া দর্শকৰ দায়িত্ব এটা শীর্ষক প্রবন্ধত জ্যোতিপ্রসাদে লিখিছিল। অসমৰ প্রথম কথা ছবি জয়মতী প্রযোজিত হওয়ার পিছত আজি 16 বছৰে অসমত এটা স্টুডিও স্থাপন করে অসমীয়া ফিল্ম শিল্পক স্থায়ী গড় দিব নোৱাৰাটো অসমীয়া ফিল্ম প্রযোজক কেইজনৰ বাবে যে লাজৰ কথা হৈছে এনে নহয়, ই অসমীয়া দর্শক তথা অসমীয়া জাতিৰে এটা অক্ষমতাৰ পৰিচয় কথা হৈ পৰিছে। অসমীয়া জাতীয় জীৱনৰ এই অত্ৰাহী অৱস্থাত অসমীয়া ভাষা সংস্কৃতিৰ এটা সন্ধিক্ষণক ভাষা সংস্কৃতি প্রচার আর রক্ষার আধুনিক
এক শক্তিশালী আৰু প্ৰভাৱশালী অস্ত্ৰ অসমীয়া ফিল্মৰ এক স্থায়ী প্ৰতিষ্ঠান গঢ়ি নুঠাটো আমাৰ কাৰণে শুভ লক্ষণ নহয়। জ্যোতিচিত্ৰগণৰ নিৰ্মাণে জ্যোতিপ্ৰসাদৰ সেই স্বপ্ন সাকাৰ ৰূপ দিছিল। জন্ম লগ্নৰ পৰা বৰ্তমান সময়লৈ জ্যোতিচিত্ৰগণত প্ৰায় 500ৰো অধিক চলচ্চিত্ৰ, 1500 শ্ৰব্য কেছেট, 2000 ভিডিঅ' এলবাম, 500 তথ্যচিত্ৰ আদি নিৰ্মাণৰ কাম ইয়াত সফলতাৰে সম্পূৰ্ণ কৰা হৈছে। পৰিৱৰ্তিত সময়ৰ সৈতে খাপ খুৱাই জ্যোতিচিত্ৰগণে যাতে ৰাজ্যৰ চলচ্চিত্ৰ জগতখনক চাহিদা পূৰণ কৰিব পাৰে সেই উদ্দেশ্যে সময়ে সময়ে ইয়াৰ আধুনিকৰণৰ কামো অব্যাহত আছে। জ্যোতিচিত্ৰগণে সময়ৰ দাবী অনুসৰি অত্যাধুনিক কেমেৰাৰ লগতে সকলো ধৰণৰ আধুনিক যন্ত্ৰপাতি চলচ্চিত্ৰ নিৰ্মাতাসকলক যোগান ধৰি আহিছে আৰু অসমত কথাছবি নিৰ্মাণৰ এক সুচল পৰিৱেশ নিৰ্মাণ কৰি আহিছে। প্ৰতি বছৰে অসম চৰকাৰে বিভিন্ন শিতানৰ পৰা আবণ্টন দিয়া পুঁজিৰে বিভিন্ন উন্নয়নমূলক কাম কাজৰ লগতে অত্যাধুনিক যন্ত্ৰপাতিৰে ষ্টুডিঅ'টি সমৃদ্ধ হোৱাৰ ফলত অসমীয়া চলচ্চিত্ৰসকল উপকৃত হৈছে। 2018 বৰ্ষত উত্তৰ পূব পৰিষদৰ পৰা জ্যোতিচিত্ৰবনত এটা অডিঅ' ভিজুৱেল হাব নিৰ্মাণৰ বাবে 10 কোটি টকা আবণ্টন পোৱা হৈছিল। উক্ত পুঁজিৰ পৰা অডিঅ' ভিজুৱেল হাবৰ ভৱন নিৰ্মাণ, ছিগনেচাৰ প্ৰাইম লেন্সৰ সৈতে মিনি LF ডিজিটেল মুভি কেমেৰা, এটা ই কনফাৰেন্স হল ষ্টুডিঅ'ৰ ভিতৰত, DI ষ্টুডিঅ', এডিটিং ষ্টুডিঅ', 7.1 মিক্সিং ষ্টুডিঅ', 5.1 ডলবি সারাউন্ড সাউন্ড সেট, লাইট, স্কাই প্যানেল, সোলার শুটিং ভ্যান, ক্রেন আর ট্রলি অত্যাধুনিক যন্ত্রপাতি এই 10 কোটি টকার প্রকল্পের ভিতর অন্তর্ভুক্ত করা হয়েছিল। উল্লেখ করব পারি যে মিনি LF ডিজিটেল মুভি ক্যামেরাটি বর্তমান সময়ত সমগ্র উত্তর পূর্বাঞ্চলের ভিতর একমাত্র জ্যোতিচিত্ৰবনতে উপলব্ধ। আজি মুকলি কৰা অডিঅ' ভিজুৱেল হাবৰ অত্যাধুনিক যন্ত্ৰপাতিসমূহৰ দ্বাৰা অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল তথা ভাৰতবৰ্ষৰ অন্যান্য ঠাইৰ চলচ্চিত্ৰ নিৰ্মাতাসকলো উপকৃত হ'ব। লগতে অসমৰ চলচ্চিত্ৰ নিৰ্মাতাসকলে চলচ্চিত্ৰৰ ভিডিঅ' আৰু অডিঅ' পোষ্ট প্ৰডাকশ্যন কামৰ বাবে মুম্বাই, চেন্নাই আদি যোৱাৰ পৰিৱৰ্তে এতিয়াৰ পৰা ইয়াতে সকলো কাম সফলতাৰে সম্পন্ন কৰিব পাৰিব। অসমীয়া চলচ্চিত্ৰ জগতখনৰ বিকাশৰ অৰ্থে অসম চৰকাৰে বিভিন্ন পদক্ষেপ অব্যাহত ৰাখিছে আৰু তাৰ বাবে আমি যোৱা চৰকাৰৰ সময়ছোৱাত এখন চলচ্চিত্ৰ নীতিও গ্ৰহণ কৰিছিলোঁ। অসম চৰকাৰৰ শেহতীয়া চলচ্চিত্ৰ নীতি অনুসৰি চলচ্চিত্ৰ জগতৰ সৈতে জড়িত সম্ভাৱনাপূৰ্ণ শিল্পীসকলক এখন মঞ্চ প্ৰদানৰ উদ্দেশ্যে গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ, গুৱাহাটী ইণ্টাৰনেশ্যনেল ডকুমেণ্টাৰী ফিল্ম, শ্বৰ্ট ফিল্ম তথা এনিমেচন ফিল্ম ফেষ্টিভেল আৰু চিলড্ৰেন ফিল্ম ফেষ্টিভেল আদিও কোভিডৰ আগৰ সময়ছোৱাত আমি অনুষ্ঠিত কৰিছিলোঁ। এই তিনিওটা চলচ্চিত্ৰ মহোৎসৱ জ্যোতিচিত্ৰবনেই আয়োজন কৰিছিল। তদুপৰি নতুন চলচ্চিত্ৰ নীতিৰ আধাৰতে মান বিশিষ্ট চলচ্চিত্ৰ, ছায়েন্স ফিকশ্যন, এনিমেচন ফিল্ম আৰু শিশুৰ বাবে নিৰ্মিত ফিল্ম আদিৰ প্ৰযোজকলৈ অনুদান প্ৰদানৰো ব্যৱস্থা কৰা হৈছে। অসমীয়া কথাছবিৰ এক সুনাম আছে। আমাৰ চলচ্চিত্ৰই ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। চলচ্চিত্ৰৰ মাধ্যমেৰে এটা জাতিৰ সাংস্কৃতিক জীৱনবোধ বিশ্ব দৰবাৰলৈ নিয়াৰ লগতে ইয়াৰ সম্ভাৱনাসমূহকো বিকশাই তুলিব পাৰি। আধুনিক চলচ্চিত্ৰ কেৱল মনোৰঞ্জনৰ আহিলাই নহয়, এটা জাতিক উদ্ভাহিত কৰাৰ শক্তি হিচাপেও চলচ্চিত্ৰ পৰিগণিত হৈছে। কথাছবিয়ে পৰ্যটন খণ্ডক বিকশাই তোলাৰ লগতে আমাৰ সম্পদ আৰু সম্ভাৱনাসমূহৰ প্ৰতিও বিশ্ববাসীৰ আকৰ্ষণো বৃদ্ধি কৰে। গণসংযোগৰ এই উৎকৃষ্ট মাধ্যমটোক আমি অধিক সুপৰিকল্পিতভাৱে আগুৱাই নিয়াৰ সময় আহি পৰিছে। স্বাধীনতাৰ অমৃতকালৰ এই সময়ছোৱাত
আমি সদেক প্রেমৰ প্ৰতি নব প্ৰজন্মৰ অনুৰাগ সৃষ্টিৰ বাবেও চলচ্চিত্ৰ নিৰ্মাণৰ প্ৰতি মনোযোগ দিয়াৰ অতিকে প্ৰয়োজন। আমাৰ বীৰ পুৰুষসকলৰ জীৱনৰ আধাৰত চলচ্চিত্ৰ নিৰ্মাণৰ পৰিকল্পনা কৰাৰো প্ৰয়োজনীয়তা আছে। আমি দেখা পাইছোঁ যে আজিলৈকে লাচিত বৰফুকনৰ ওপৰতো আমি এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ডকুমেণ্টৰীয়ে হওক বা চিত্ৰই আমি নিৰ্মাণ কৰি উলিয়াব পৰা নাছিলোঁ। এইবাৰ এই দিশত চৰকাৰে লাচিত বৰফুকনৰ জীৱনৰ আধাৰত এখন ডকুমেণ্টৰী আৰু এখন কথাছবি নিৰ্মাণৰ পৰিকল্পনাৰ কামত আগবাঢ়িছে। জ্যোতিপ্ৰসাদ আগৰৱালাই যি সপোন দেখিছিল সেই সপোনক বাস্তৱায়িত কৰাৰ বাবে আমাৰ উত্তৰ পুৰুষে দায়বদ্ধতাৰে আগুৱাই আহিব লাগিব। আজি আমাৰ ইয়াতে আমি কথাছবি উদ্যোগৰ লগত জড়িত বহু কেইগৰাকী ব্যক্তি ইয়াত সমবেত হৈছোঁ। মই নিশ্চয় আশা কৰিম যে কোভিডৰ আগত আমি যি চলচ্চিত্ৰ নীতি প্ৰস্তুত কৰিছিলোঁ, সময়ৰ আহ্বানত বিশেষকৈ কোভিড পৰিস্থিতিৰ পিছত ইয়াক এটা নতুন দৃষ্টি দিয়াৰ প্ৰয়োজনীয়তাও আহি পৰিছে। মই আশা কৰোঁ যে সাংস্কৃতিক বিভাগে আমাৰ চলচ্চিত্ৰ নীতিখনক আৰু অধিক আটক ধুনীয়া কৰি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতসকলে নিজৰ দায়িত্ব গ্ৰহণ কৰিব। আমি এটা সময় আছিল যে চিনেমা বনোৱাৰ পিছত আমি তাত ক'ত পৰিৱেশন কৰিম সেই বিষয়ে আমাৰ মাজত সমস্যা আছিল। এতিয়া OTP প্লেটফৰ্মবিলাক অহাৰ পিছত চিনেমা পৰিৱেশনৰ দিশটো আগৰ দৰে সমস্যা হৈ থকা নাই। মই যোৱা কেইদিনমানত লক্ষ্য কৰিছোঁ যে অসমীয়া প্ৰযোজকসকলে নিৰ্মাণ কৰা চলচ্চিত্ৰসমূহে OTP প্লেটফৰ্মত সমাদৰ লাভ কৰিছে। আৰু এটা কথা আমি নিশ্চিতভাৱে বুজিব লাগিব যে আমাৰ অসমৰ কথা যদি আমি সমগ্ৰ বিশ্বলৈকে লৈ যাব লাগে তেতিয়াহ'লে অসমৰ পৰাই আমি হিন্দী বা ইংৰাজী ভাষাটো চিনেমা নিৰ্মাণৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগিব। কাৰণ মই বিশ্বাস কৰোঁ যে আমাৰ যি সাংস্কৃতিক সম্ভাৰ আছে, আমাৰ যি বৈশিষ্ট্য আছে, আমাৰ যি কলা কৃষ্টি আছে, তাক শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত আবদ্ধ কৰি ৰাখিলে আমি জাতিটোৱে যি মান আৰু মৰ্যাদা পাব লাগে তাক আমি কেতিয়াও নাপাম। আমি যিমানে আমাৰ চিনেমাবিলাক বহুভাষী কৰিব যত্ন কৰিম সিমানে আমাৰ অসমৰ পৰিৱেশটোক আমি বাহিৰলৈকে উলিয়াই দিব পাৰিম। মই বিশ্বাস কৰোঁ যে আমাৰ চলচ্চিত্ৰ নীতিৰ ওপৰত আৰু এবাৰ নতুনকৈ অৱলোকন কৰা হ'ব আৰু আমি যিখিনি কাম কৰিলে অসমীয়া চলচ্চিত্ৰ উদ্যোগে ঠন ধৰি উঠিব পাৰে তাৰ সেই কামবিলাক আমি নিশ্চয় পৰ্যায়ক্ৰমে কৰি আগুৱাই লৈ যাব লাগিব। মই সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক এই ক্ষেত্ৰত এক ইতিবাচক নেতৃত্ব প্ৰদান কৰিবলৈ আহ্বান জনাম। জ্যোতি চিত্ৰবনৰ বাবে আজিৰ দিনটো অত্যন্ত আনন্দ আৰু স্মৰণীয় দিন। মই উত্তৰ পূব পৰিষদক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সেই সময়ত জ্যোতি চিত্ৰবনৰ দায়িত্বত থকা আজি আমাৰ ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই এই ক্ষেত্ৰত যথেষ্ট প্ৰচেষ্টা কৰিছিল, তেখেতকো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু আজিৰ আমাৰ ইয়াৰ অধ্যক্ষ বিদ্যাসাগৰ, উপাধ্যক্ষ সুনীল ৰাজকোঁৱৰ ডাঙৰীয়াকো মই অভিনন্দন জনাইছোঁ। মই আশা কৰিম যে জ্যোতি চিত্ৰবনৰো আমি এটা ভাল মাষ্টাৰ প্লেন এটা আমি বনাব লাগে যে আমি কোন জেগাত কি বনাম। কেতিয়াবা এনেকুৱা হয় অভাৱত থকা মানুহ হ'লে আমি য'ত যি পাওঁ যেনেকৈ তাক বনাই থাকোঁ। আমাৰ অসমীয়া স্কুলবিলাক আৰু অসমৰ হস্পিটেলবিলাক যদি আমি চাওঁ তেতিয়া আপোনালোকে দেখা পাব যে মেইন বিল্ডিং এটা ক'ৰবাত পইচা আহিলে ক'ৰবাত কিটচেন এটা বনাই দিলোঁ, ক'ৰবাত ঘৰ এটা বনাই দিলোঁ, অলপ পিছতে এক্সৰে ৰুম এটা বনাই দিলোঁ, অলপ দূৰত গৈ প্ৰসূতি গৃহ এটা বনাই দিলোঁ। নান্দনিক দৃষ্টিভংগীটো ৰখা নহয় কাৰণে এসময়ত পুনৰ আকৌ সকলো ভাঙি তাক নতুনকৈ বনাব লাগে। সেইকাৰণে মই জ্যোতি চিত্ৰবনক অনুৰোধ কৰিম যে আমাৰ ইয়াত যি ভূমি আছে প্ৰায় 70 বিঘা
ভূমি আমাৰ ইয়াত আছে ইয়াৰ ওপৰত এটা খুব ধুনিয়া মাষ্টাৰ প্ল্যানিং এটা কৰি ল'ব লাগে তাৰ পিছত সেই ধৰণে আমি অনুষ্ঠানবিলাক এটা এটাকৈ যোগ দি যাব লাগে বিদ্যাসাগৰ ডাঙৰীয়াই মোক অনুৰোধ কৰিছে যে আমাৰ ইয়াত 1500 ব্যক্তি একেলগে বহিব পৰাকৈ এটা আটক ধুনিয়া প্ৰেক্ষাগৃহ এটাৰ প্ৰয়োজন মই আজিৰ সভাতে তাক অনুমোদন কৰি দিছোঁ যে আমি ইয়াত এটা 1500 ছিটিং কেপাচিটিৰ ধুনীয়া অডিটৰিয়াম এটা আমি ইয়াত বনাই দিম তাৰপৰা জ্যোতিচিত্ৰবনৰো আৰ্থিকভাৱে তেওঁলোক উপকৃত হ'ব আৰু গুৱাহাটীটো আমাক মই দেখা পাইছোঁ যে আমি কালচাৰেল দিশত কাম কৰিবৰ কাৰণে আমাক যথেষ্ট অডিটৰিয়ামৰ প্ৰয়োজন এতিয়া শংকৰদেৱ কলাক্ষেত্ৰটো নাপালে আমি নাটক এখন কৰিম বুলি আকৌ এদিন কলাক্ষেত্ৰ কোনদিনাখন খালী আছে অপেক্ষা কৰি থাকিব লাগে আমাৰ গুৱাহাটীত দুটা নতুন কাম আমি কৰিব খুজিছোঁ এটা হ'ল শংকৰদেৱ কলাক্ষেত্ৰৰ আঠ যিটো অডিটৰিয়াম অৰ্ধনিৰ্মিত বা চালুকীয়া অৱস্থাত আছিল তাক আমি পূৰ্ণ কৰিবৰ কাৰণে ইতিমধ্যে তাক আমি অনুমোদন দিছোঁ আৰু ই কাম আগবাঢ়িছে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ অশোক য'ত হোটেল আছিল তাত এটা আটক ধুনীয়া কনভেনশ্যন চেণ্টাৰ এটা গঢ় লৈ উঠিছে মই ভাবোঁ যে 23 চনৰ নৱেম্বৰৰ ভিতৰত আমি তাক উদ্বোধন কৰিব পাৰিম 2000 মানুহে একেলগে বহি অনুষ্ঠান কৰিব পাৰিব ইয়াৰ পিছত আমি খুব এমাহ ডেৰ মাহৰ ভিতৰতে আমি আৰম্ভ কৰিব খুজিছোঁ গুৱাহাটীৰ খানাপাৰা ভেটেনাৰী কলেজ নহয় ডিপাৰ্টমেণ্টৰ কেম্পাছত 5000 মানুহ একেলগে বহিব পৰা এটা বিশাল অডিটৰিয়াম আৰু তাৰো অনুমোদন হৈ গৈছে PWDয়ে নিবিদা কৰি আছে গতিকে 5000কো আমি প্ৰয়োজন হ'লে 1000 কৰিব পাৰিম 2000 3000 কৰিব পাৰিম সেইখিনি সুবিধা আমাৰ লগত থাকিব ইয়াৰ লগত আমি মাছখোৱাৰ IT অডিটৰিয়ামটোকো এবাৰ আৰু এবাৰ নতুন কৰি সজাই পৰাই তুলিব খুজিছোঁ কাৰণ বহুদিন তাত পুঁজি পোৱা নাই গতিকে অডিটৰিয়ামটোৰ অৱস্থাটো বহুত ভাল হৈ থকা নাই আৰু তাৰ লগত আমাৰ জ্যোতিচিত্ৰবনতো যদি 1500 অডিটৰিয়াম এটা হৈ যায় মই ভাবোঁ যে আমাৰ বহুখিনি অভাৱ দূৰ হ'ব পাৰিব তেতিয়া আমি থিমেটিক কৰি ল'ব পাৰিম যে জ্যোতিচিত্ৰবনত অকল কালচাৰেল লাইনৰ কাম হ'ব শংকৰদেৱ কলাক্ষেত্ৰত আন এটা ধৰণৰ কাম হ'ব পলিটিকেল যিমান মিটিং হ'ব এইটো অডিটৰিয়ামত হ'ব তেতিয়া কোনেও কাকো ক্ষতি নোহোৱাকৈ আমি সুন্দৰভাৱে আগবাঢ়ি গৈ থাকিব পাৰিম মই পুনৰ এবাৰ আজিৰ এই দিনটোত সকলোকে অভিনন্দন জনাই আৰু আজিৰ এই অনুষ্ঠানটোৰ শুভ উদ্বোধনৰ লগত মোক জড়িত হ'বলৈ সুযোগ দিয়াৰ বাবে জ্যোতিচিত্ৰবনক ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম